আমাৰ আমাৰ যিখন দ্বাৰকাৰ ৰাস, গুজৰাটৰ দ্বাৰকাৰ যিখন ৰাস, সেই দ্বাৰকাৰ দাণ্ডিয়া ৰাস হ'ব। আৰু এই দ্বাৰকাৰ দাণ্ডিয়া ৰাস উদ্বোধন কৰিবৰ কাৰণে দক্ষিণপাট সত্ৰৰ, মাজুলীৰ দক্ষিণপাট সত্ৰৰ সন্মানীয় সত্ৰাধিকাৰ প্ৰভু ঈশ্বৰ ননীগোপাল দেৱগোস্বামী ডাঙৰীয়া আহিব। দক্ষিণপাট সত্ৰৰ সত্ৰাধিকাৰ ননীগোপাল দেৱগোস্বামী ডাঙৰীয়াই এইবাৰ গুজৰাটৰ দাণ্ডিয়া ৰাসখন উদ্বোধন কৰিব। গতিকে আমি সত্ৰাধিকাৰ, এশৰণ, ভাগৱতী সমাজ, শংকৰ সংঘ, আমাৰ বিভিন্ন সত্ৰ সত্ৰাধি সকলোকে নিমন্ত্ৰণ কৰিছোঁ যে এই ৰাসখনক যাতে এটা অমূল্য মাত্ৰা দিয়ে, এই অমূল্য মাত্ৰা দিবৰ কাৰণে তেখেতসকলক আমি অনুৰোধ কৰিছোঁ। আমাৰ 19 তাৰিখে এখন সাংস্কৃতিক সন্ধিয়া থাকিব। এই সাংস্কৃতিক সন্ধিয়াৰ শিল্পীসকল সময়ত আপোনালোকক জনাম। আমাৰ বিভিন্ন শিল্পীৰ লগত কথা বতৰা চলি আছে। গতিকে আমি সেই ধৰণৰ সাংস্কৃতিক সন্ধিয়াখনত কি কি সংযোজন থাকিব সেইখিনি আপোনালোকক জনাম। মুখ্যতঃ এতিয়া এইখিনিয়ে আমাৰ কথা যে আমি 13 দিনীয়া ৰাস অনুষ্ঠিত কৰিম। ভ্ৰাম্যমান থিয়েটাৰ মহোৎসৱলৈকে আমি নিব খুজিছোঁ। ঠিক তেনেদৰে ভাৰতবৰ্ষৰ বিভিন্ন ৰাস ইয়াত প্ৰদৰ্শিত হ'ব। আমাৰ মৃন্ময় ৰাস আৰু জীৱন্ত ৰাসৰ এক সমন্বয়ৰ মাজেৰে এইবাৰ নলবাৰী ৰাসে এক অনন্য মাত্ৰা পাব। গতিকে মই নলবাৰী ৰাস সমিতিৰ সভাপতি হিচাপে সকলোকে আপোনালোকৰ জৰিয়তে অনুৰোধ কৰিছোঁ যে সকলোৱে সেই ধৰণৰ প্ৰচাৰ প্ৰসাৰ চলক, যাতে অসম, ভাৰতবৰ্ষৰ বিভিন্ন ধৰণৰ লোক ইয়ালৈ আহে, নলবাৰী ৰাস সুন্দৰভাৱে চায়, নলবাৰী ৰাসক চোৱাৰ লগে লগে তাৰ মাধুৰ্য, মাদকতা অনুভৱ কৰে। নলবাৰী ৰাসৰ যিটো মাদকতা তাক অনুভৱ কৰক। প্ৰতিজন নলবাৰীবাসী ৰাইজে সেই সময়ত আমি আতিথ্য বিচাৰোঁ। মানুহৰ আমাৰ আলহীবিলাক আহে, তেওঁলোকৰো সকলো ধৰণৰ সা সুবিধা যাতে আমি কৰি দিব পাৰোঁ, যিমানখিনি ব্যৱস্থিত কৰিব পাৰিছোঁ। আমাৰ জিলা প্ৰশাসন, আৰক্ষী প্ৰশাসনে দিন ৰাতি কাম কৰি আছে। আমি ট্ৰেফিক কণ্ট্ৰলৰ পৰা সকলো ব্যৱস্থা খুব নিয়াৰিকৈ কৰাৰ চেষ্টা কৰিছোঁ। কিছুমান জেগাতে আমি ট্ৰেফিক বন্ধ কৰি দিম, মানে গাড়ী মটৰ বন্ধ কৰি দিম। তাত কেনেকৈ পাৰ্কিং হ'ব, কি হ'ব, গোটেই ব্যৱস্থাটো থাকিব। আৰু গোটেই যিহেতু গণেশ মন্দিৰৰ পৰা হৰি মন্দিৰলৈ বিশাল ৰাস্তাটোতে ৰাস হ'ব, ইতিমধ্যে ৰেলৱে ডিপাৰ্টমেণ্টে আমাক গেটখন খুলিবৰ কাৰণে পাৰ্মিশ্যন দিছে। তেখেতসকলে অফিচিয়েলি আমাক গেটখন তলেৰে অফিচিয়েলি মানে মানুহ অহা যোৱা কৰিব পৰাকৈ ৰাসৰ কেইদিন 7 তাৰিখৰ পৰা 19 তাৰিখলৈ গেটখন খোলা ৰখা হ'ব। ছিকিউৰিটি মেজাৰটো আমি চাব লাগিব, সেইখিনি চাই তেওঁলোকে অনুমতি আমাক প্ৰদান কৰিছে। গতিকে এই তলেৰে অহা যোৱা কৰি থাকিব পাৰিব, সেইখিনি আমি এটা অলপ ছিকিউৰিটি লাইনটো আমি চাব লাগিব। আৰু যিমান দূৰ পৰা আমি শৃংখলাবদ্ধভাৱে এক পৰিষ্কাৰ পৰিচ্ছন্ন বাতাৱৰণত যাতে সুন্দৰভাৱে গ্ৰন্থমেলাৰ পৰা বাণিজ্য মেলাৰ পৰা খাদ্য মেলাৰ পৰা বস্ত্ৰমেলালৈকে এগ্ৰিকালচাৰ, ভেটেনেৰীৰ পৰা আদি কৰি সকলো বিভাগ সকলোকে সংযোজন কৰি আমি এক নতুনত্বৰ মাত্ৰা দি ৰাসখন আমি কৰিব বিচাৰিছোঁ। এই ৰাসখনত যেতিয়া বলিউডৰ মহময়ী অভিনেত্ৰী হেমা মালিনীও আহিব, গতিকে সেই ধৰণৰ প্ৰচাৰ প্ৰসাৰ আপোনালোকে সকলোৱে কৰিব, যাতে আমি এটা সুন্দৰ পৰিৱেশৰ মাজে নলবাৰী ৰাস আৰু ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত আগবঢ়াই নিব পাৰোঁ, সেই দিশেৰে আমি কামসমূহ কৰিছোঁ। তাৰ লগে লগে আপোনালোকক জনাবলৈ পাই সুখী যে নলবাৰী ৰাসক আলম হিচাপে লৈ ৰাসৰ এটা আমি লগো প্ৰস্তুত কৰিছিলোঁ। ৰাসত সেই লগটো আমি স্থায়ীভাৱে ব্যৱহাৰ কৰি থাকিম, যিটো লগোৱে আমাক, আমি বিভিন্ন পৰ্যটন ক্ষেত্ৰবিলাকতো আমি যেতিয়া তাক পাব্লিচিটি দিওঁ বা ৰেডিঅ', টিভি ইত্যাদিত চলে, সেই ধৰণৰ লগো এটাৰ প্ৰয়োজন। সেইকাৰণে আনুষ্ঠানিকভাৱে আজি আমি লগটো ইয়াত আমি আনভেইল কৰিম বা আপোনালোকৰ কাৰণে মুকলি কৰি দিম। তাৰ লগে লগে নলবাৰীৰ সুসন্তান আমাৰ বিভুদাৰ নেতৃত্বত এটা সুন্দৰ গীত, নলবাৰীৰ গোটেই ৰাসৰ ইতিহাসটো লৈ, ৰাস কেনেকৈ আৰম্ভ হ'ল, কি হ'ল, কাৰ অৱদান আছিল, কেনেকৈ আহি আজিৰ পৰ্যায় পালে, আৰু নলবৰীয়া সংস্কৃতিৰ মাজেৰে ইয়াক, নলবৰীয়া গানৰ পয়োভৰে, নলবৰীয়া মানে সুৰৰ মাজেৰে তাক সুন্দৰভাৱে সজাই পৰাই তুলিছে, সেই গীতটো আমি আজি উদ্বোধন কৰিম। এই গীতটো আপোনালোকে যিমান পাৰে খুব বজাব এইকেইদিন, এইকেইদিন গা মানে চবতে একদম স্থলে স্থলে গানটো বজাব, যাতে এটা পৰিৱেশ সৃষ্টি হয় যে নলবাৰীৰ ৰাস সম্পৰ্কে সকলোৱে গমো পায় যে ৰাস কোনে কৰিছিল, কেনেকৈ কৰিছিল, কি হ'ল, কেনেকৈ এই পৰ্যায় পালে, সেইবিলাকো গম পাব, আৰু এটা সুন্দৰ আমাৰ নলবৰীয়া সংস্কৃতি তাত প্ৰকাশ হ'ব। আমি আজি যিটো লগো আনভেইল কৰিম বা লগো দিম, সেই লগ